সকলকে স্বাগতম জানাইছো সুবিধাস কিচেন এন্ড ব্লগৰ নতুন এটা ভিডিওৰ মাজলে আৰু আশা কৰিছো ভিডিওটো চাই আপোনালোকে ভাল পাব এয়া সন্ধিয়া সময়ত খোৱাৰ পৰা উঠি আহিলো আৰু নৱমী শুই আছে বোলো তাই শুই থাকোঁতে কিবা এটা বনাই খাওঁ তাই একো বনাই খোৱা আৰু যিহেতু ইমান অসহ্য গৰম পৰিছে বনাবলৈ মনো নাই খাবলৈও মন তেনেকুৱা হৈছে ভাবিলোঁ একেবাৰে কম সময়ত কি বনাব পৰা যায় চাই লওঁ সেয়ে লৈছোঁ মেগী এপেকেট আৰু মেগীতকৈ জলদি মেগী বনাব পাৰি মেগীয়ে অতি সোনকালে হোৱা বস্তু সেয়ে মেগীৰ এটা খুব ধুনীয়া ৰেচিপি দিম আপোনালোকক চাই দিব সম্পূৰ্ণ ভিডিঅ'টো আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা বোলে মেগী এপেকেট লৈছোঁ আৰু লৈছোঁ এইফালে এটা কণী লৈছোঁ আৰু অকণমান বন্ধাকবি লৈছোঁ আপোনালোকে আৰু বেলেগ ভেজিটেবল দিব পাৰি মই নিদিওঁ যিহেতু নৱমে নাখায় অন্য ভেজিটেবলবোৰ সেয়ে মই এনেকৈ বনাম আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব ব'লক তেন্তে আমি ষ্টাৰ্ট কৰি দিওঁ মই লৈছোঁ মেগী এপেকেট আৰু কণী এটা বন্ধাকবি অকণমান একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু পিঁয়াজ লৈছোঁ এটা আৰু নৰসিংহৰ পাত লৈছোঁ অকণমান আপোনালোকে ইয়াত বেলেগ ভেজিটেবলো দিব পাৰে বিন গাজৰ তেনেকুৱা বা টমেট' দিব পাৰে মই নাই দিয়া যিহেতু নমামীয়ে নাখায় সেয়ে মই এইখিনি দিছোঁ অকণ আৰু এইফালে মই কেৰাহী এখন গৰম হ'বলৈ দিছোঁ গৰম হৈ গ'ল তাত এতিয়া মিঠাতেলখিনি অকণমান আপোনালোকে ৰিফাইন দিলেও দিব পাৰে তেলখিনিও গৰম হৈ গ'ল তাত এতিয়া পিঁয়াজ আৰু নৰসিংহৰ পাতখিনি অকণমান ভাজি লৈছোঁ তাৰপিছতে মই বন্ধাকবিখিনি দি দিম বন্ধাকবিখিনিও মই দি দিলোঁ আৰু ইয়াত অকণমান নিমখো দি দিম একেলগতে একেবাৰে কম সময়তে বনাব পৰা এটা ৰেচিপি একেবাৰে কম বন্ধাকবি সিজোতেও বেছি টাইম নালাগে একেবাৰে 3-4 মিনিটত এইখিনি ৰেডি হৈয়ে যাব নিমখখিনিও দি অকণমান লৰাই ল'লোঁ এইখিনি দেখিছে নহয় ভাজিখিনি প্ৰায় হৈয়ে গ'ল 2-3 মিনিট লাৰোতেই হৈ গ'ল আৰু ইয়াত এতিয়া মই কণীটো একেলগতে ভাঙি দিম এয়া মই কণীটো দি লৈছোঁ আৰু ধুনীয়াকৈ অকণমান সময় আৰু লৰাই ল'ম আপোনালোকে এনেকুৱাকৈ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পাই জনাব বহুতেই বেছি টেষ্টি হয় খাবলৈও বহুত টেষ্টি হয় আৰু অন্য এখন কেৰাহীত এইফালে মই মেগী পেকেট দি দিছোঁ নাই দেখিছেনে ভাজিখিনি ৰেডি হৈ গ'ল আৰু মই গেছটো অফ কৰি দিছোঁ আৰু এইফালে এখন কেৰাহীত মই মেগী পেকেট পানীত দি উতলিবলৈ দিছোঁ ইয়াত মই তেল দিয়া নাই ডাইৰেক্ট বইল কৰিছোঁ এইখিনি যিহেতু মই ভাজিখিনি তেলতে ভাজিছোঁ একাপমান পানী দি এইখিনি মেগীখিনি মই দি দিছোঁ এনেকৈ মচলা পেকেটো ইয়াতে ঢালি দিছোঁ আৰু এয়া 3-4 মিনিটমান লৰালোঁ মেগীখিনি প্ৰায় ৰেডি হৈয়ে গ'ল গেছটো অফ কৰি দিলোঁ আৰু এইফালে এটা বাতিত এনেকৈ মেগীখিনি ওলাই লৈছোঁ আৰু ওপৰৰ পৰা মই এইখিনি ভাজিখিনি ঢালি দিম খুব ধুনীয়াকৈ এইখিনি ৰেডি হৈ গ'ল দেখিবলৈ বহুত বেছি ধুনীয়া হৈছে দেখিছেনে খাবলৈ যে ইমান টেষ্টি হয় এনেকৈ বনালে আপোনালোকে এনেকুৱাকৈ ট্ৰাই কৰি চাবচোন বহুত বেছি কম সময়ৰ ভিতৰতে হয় প্ৰায় 5 মিনিটমানত ৰেডি হৈয়ে যায় গোটেইখিনি বস্তু ধুনীয়াকৈ আৰু খাবলৈও বহুত বেছি ভাল লাগে সৰু ল'ৰা ছোৱালীয়ে খাবলৈও ভাল পাব আৰু আপোনালোকে ইয়াত ভেজিটেবলো দি দিব পাৰে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে এটা লাইক কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত বেছি ধন্যবাদ আৰু আজিলৈ বাই বাই।